এজন যুবকৰ গালত প্ৰচণ্ড স্বৰ শুধাইছে এজন ব্যক্তি। তাৰ পাছত যিয়ে যেনেদৰে পাৰে প্ৰহাৰ কৰিছে যুৱকজনক। স্বৰ ঘোচা ভুকু সকলো পৰিছে যুৱকজনৰ দেহত। এতিয়া চাওক এই দৃশ্যলৈ। দৃশ্যটো কৰুণ। পথৰ দাঁতিত পৰি আছে এটা মৃতদেহ, আৰু মৃতদেহৰ কাষত ৰৈ হিয়া ঠাকুৰে কান্দিছে এগৰাকী মহিলাই। এতিয়া আহোঁ ঘটনা দুটা উদ্ভৱ হোৱা মূল কাহিনীৰ মাজলৈ। ঘটনাৰ স্থান ডিব্ৰুগড়ৰ নতুন আলিৰ জয়পুৰ পথ। পুৱাই AS06Z4617 নম্বৰৰ এই ব্ৰেজাখনেই নিয়ন্ত্ৰণ হেৰুৱাই মহতিয়াই নে তিনিজন ব্যক্তিক। চালকৰ আসনত আছিল ৰাইজে উত্তম মধ্যম সোধোৱা যুৱকজন, নাম ৰাণা চুতীয়া, পেছাত এজন অইলৰ কৰ্মচাৰী। দুৰ্ঘটনাটো ইমানেই ভয়ংকৰ আছিল যে থিতাতে মৃত্যুমুখত পৰে নিৰ্মল দাস নামৰ এজন শ্ৰমিক। আনহাতে চিকিৎসালয়লৈ নিয়াৰ পথত মৃত্যু হয় বিক্ৰম মাখিলী নামৰ এজন শ্ৰমিকৰ। ইফালে আসাম মেডিকেল কলেজ হাসপাতালত শেষ নিঃশ্বাস ত্যাগ কৰে লক্ষী পাটৰ নামৰ আন এজন শ্ৰমিকে। উল্লেখ্য যে ভতিজাকৰ জন্মদিনৰ অনুষ্ঠানত অংশগ্ৰহণ কৰি পুৱা ঘৰমুৱা হৈছিল দুৰ্ঘটনা সংঘটিত কৰা যুৱকজন। জন্মদিন বুলি প্ৰচুৰ মদ্যপান কৰিছিল যুৱকজনে, আৰু তাৰ পাছতে ঘৰমুৱা যুৱকজনে সংঘটিত কৰে এই ভয়ংকৰ দুৰ্ঘটনা। ফলত তিনিটা পৰিয়াললৈ নামি আহিল অমানিশা। চালকজনে সম্পূৰ্ণ নিচাযুক্ত আছিল, পুৰা খাই মদ খাই আছিলে। মানুহকেইজন বহি আছিলে, সিহঁতি নিজৰ ছাইডতে বহি আছিলে। মদ খাই আহি একদম গোটেই তিনিজনকে উৰাই দিলে, এজনটো লগে লগে ডেথ হ'ল। মোৰ মানে কামলৈ যাবলৈ ওলাইছিলে প্ৰতিজন, কিন্তু কামলৈ যাওঁতে মানে ডিব্ৰুগড় ফালৰ পৰা অহা গাড়ীকেইখনে গাড়ী এখন আহিলে, খাই গৈ আহিছিলে নেকি, এখনে মানে তিনিজনক এক্সিডেণ্ট হ'ল। কলিয়াবৰৰ নহৰু বস্তিটো সংঘটিত দুৰ্ঘটনা। নহৰু বস্তিৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা 10 শইত সোমাল বাহন। পথৰ মাজেৰে খোজকাঢ়ি অহা এজন মানসিকভাৱে বেকাৰগ্ৰস্ত ব্যক্তিক বচাবলৈ গৈ নিয়ন্ত্ৰণ হেৰুৱাই খাৱৈত সোমাই পৰে বাহনখন। যোৰহাটৰ পৰা নগাঁও অভিমুখী আছিল বাহনখন। দুৰ্ঘটনাত আহত হয় বাহনখনৰ 4জন যাত্ৰী। বকুৰ কেন্দুগুৰিটো নিশা শোকাবহ দুৰ্ঘটনা। অচিনাক্ত বাহনৰ খুদাত নিহত বাইক আৰোহী ৰাতুল ৰাভা। চাবুৱাৰ পৰা দিবাকৰ দত্ত, কলিয়াবৰৰ পৰা অমূল্য বৰা আৰু বকুৰ পৰা কুলেন্দ্ৰ কলিতাৰ ৰিপৰ্ট ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।